সদৌ গ্ৰাম্য ঔষধ ব্যৱসায়ী সংস্থাৰ ধেমাজি জিলা সমিতিৰ উদ্যোগত আজি জিলাখনৰ ডিমৌৰ গোৰ্খা ভৱনৰ প্ৰাংগণত এখনি সাধাৰণ সভা অনুষ্ঠিত হয়। জিলা সমিতিৰ সভাপতি হৰিপদ হাজঙৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত সংস্থাটোৰ জ্বলন্ত সমস্যাসমূহক অতি শীঘ্ৰেই সমাধান কৰিবলৈ অসম চৰকাৰলৈ আহ্বান জনাইছে সদৌ অসম গ্ৰাম্য ঔষধ ব্যৱসায়ী সংস্থাৰ কেন্দ্ৰীয় সভাপতি ৰাতুল শৰ্মাই। মই সদৌ অসম গ্ৰাম্য ঔষধ ব্যৱসায় সংস্থাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি ৰাতুল শৰ্মা। মই শিৱসাগৰৰ পৰা আহিছোঁ। আজি আমাৰ ইয়াত অহা বৰ্ষৰ নৱেম্বৰ মাহৰ 1 তাৰিখে আমাৰ যিটো প্ৰতিষ্ঠা দিৱস অনুষ্ঠিত হয়, এই প্ৰতিষ্ঠা দিৱস বিস্তৃত কাৰ্যসূচী উদযাপন কৰিবৰ কাৰণে আমি আজি এখন উদযাপন সমিতি গঠনৰ কাৰণে ইয়াত বিশেষ সাধাৰণ সভা আমি আহ্বান কৰিছোঁ। আৰু এইবাৰ ধেমাজি জিলাৰ আমন্ত্ৰণক্ৰমে আমাৰ প্ৰতিষ্ঠা দিৱসটি ধেমাজি জিলাত অনুষ্ঠিত হ'ব আৰু আমাৰ বিভিন্ন বিভাগক লৈ আৰু আমাৰ সমস্যাবিলাকক লৈ আজি বিস্তৃতভাৱে ইয়াত আলোচনা হৈছে। আপোনালোকে নিশ্চয় জানে যে আমাৰ সমস্যাসমূহক লৈ পেলাই এই সংগঠনটো জন্ম। আমাৰ ইতিহাস যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে আপোনালোকে জানে যে 1940 আৰু 1945 ড্ৰাগছ এণ্ড কচমেটিক ৰুলছৰ মতে আমাৰ প্ৰশিক্ষণপ্ৰাপ্ত আমাৰ এই শিক্ষিত নিবনুৱাসকলক গাঁও অঞ্চলত গ্ৰাম্য জনতাক স্বাস্থ্যসেৱা আগবঢ়াবৰ কাৰণে কিছুমান ঔষধৰ বিপণী দিছিল আৰু এই ঔষধৰ বিপণী আইনখনৰ মতে আজিৰ পৰা প্ৰায় 27 বছৰ আগত ইয়াৰ এবাৰ সংশোধনী হৈছিল। এতিয়ালৈকে ইয়াৰ সংশোধনী হোৱা নাই আৰু এই সংশোধনী নোহোৱাৰ কাৰণে তেতিয়াৰ আইন আৰু এতিয়াৰ সময়ৰ মাজত পাৰ্থক্য আহি পৰিলে আৰু এই পাৰ্থক্যখিনি অহাৰ কাৰণে আমাৰ মানুহখিনি কিছু অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। আৰু এই অসুবিধাখিনি দূৰ কৰিবৰ কাৰণে ইতিমধ্যে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী, স্বাস্থ্যমন্ত্ৰীকে আদি কৰি অসম চৰকাৰক আমি দাবী জনাইছোঁ যে আমাৰ এই সমস্যাবিলাক সমাধান কৰিব লাগে। আৰু দিনে নিশাই গ্ৰাম্য জনতাক বিভিন্ন ধৰণে স্বাস্থ্যসেৱা আগবঢ়োৱা এই শিক্ষিত নিবনুৱাসকলক যাতে এটা মৰ্যাদা প্ৰদান কৰে তাৰ কাৰণে আমি স্বাস্থ্যমন্ত্ৰী মহোদয়ক আমি দাবী জনাইছোঁ, অসমৰ মুখ্যমন্ত্ৰী মহোদয়লৈ দাবী জনাইছোঁ। আৰু ইয়াৰ লগে লগে আমি এটা কথাও কৈছোঁ যে এই সংগঠনটো কেৱল মাত্ৰ আমাৰ ব্যৱসায়ীসকলৰ উত্তৰৰ কাৰণে আমি জন্ম দিয়া নাই। আমি এটা এন জি অ' হিচাপে ইতিমধ্যে এটা ৰেজিষ্টাৰ্ড এটা সংগঠন, আমি এন জি অ' হিচাপে আমাৰ সংগঠনটোৱে কাম কৰি আছে। আৰু আপোনালোকে জানে যে বাতৰি কাকত বা বিভিন্ন সংবাদ মাধ্যমে প্ৰচাৰ কৰিছিলে যে যোৱা বছৰ কৰোণাৰ সময়ত আমি অসমৰ মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ আমি প্ৰায় 1,60,000 টকাৰ অনুদানো আগবঢ়াইছিলোঁ। আৰু এইবাৰ যোৱাবাৰ যিটো হৈ গ'ল কৰোণা মহামাৰী, এই কৰোণা মহামাৰীৰ সময়তো অসমৰ ৰাজহ মন্ত্ৰী মাননীয় যোগেন মোহন দেৱৰ যোগেদি আমি অসমৰ মুখ্যমন্ত্ৰী সাহায্য পুঁজিলৈ 51,000 টকাৰ এটা অৰ্থ সাহাৰ্য আগবঢ়োৱাৰ লগতে বিভিন্ন সামাজিক কাম কাজত আমি জড়িত হৈ পৰিছোঁ। আমি কেৱল আমাৰ ঔষধৰ বিক্ৰী বা ঔষধৰ লগত টকা সংগ্ৰহৰ কাৰণে আমি জড়িত হৈ থকা নাই, আমি সামাজিক সংগঠন হিচাপে ইতিমধ্যে অসমৰ ইতিহাসত আমি প্ৰতিষ্ঠা লাভ কৰিছোঁ। আমাৰ অহা 30 অক্টোবৰ আৰু 1 নৱেম্বৰ আপোনাৰ আমাৰ প্ৰতিষ্ঠা দিৱসটো প্ৰতি বছৰে আমি পালন কৰি আহিছোঁ। যোৱাবাৰ আমি গোলাঘাটত কৰিলোঁ, তাৰ আগৰবাৰ আমি মাজুলীত কৰিলোঁ, এইবাৰ আমাৰ ধেমাজি ডিষ্ট্ৰিক্টত পৰি গ'ল। আমাৰ ধেমাজি জিলা এইবাৰ আমি মানে এইটো বস্তুটো যিটো আমাৰ সভাখন ধেমাজি ডিষ্ট্ৰিক্টে এইবাৰ আদৰি লৈছোঁ। গতিকে আমি যৎপৰ নাস্তিক চেষ্টা কৰিম বুলি ভাবিছোঁ আমাৰ যাতে ধেমাজিৰ সন্মানটো আমি ৰক্ষা কৰিব পাৰোঁ। খুব সম্ভৱ আমি খুব কম পৰিমাণৰ বাজেটেৰে আমি কৰিম বুলি ভাবিছোঁ, যিহেতু আমি ক'ভিডকালীন পৰিস্থিতি এতিয়াও আমি হয়তো মাথা দাঙিব পৰা নাই, যিহেতু চৰকাৰৰ ইটোৰ পিছত সিটো মাধমাৰ পৰি আছে, মূল্যবৃদ্ধিকে আদি কৰি এতিয়া পেট্ৰলৰ দাম আপোনাৰ আকাশলংঘী মানে চেঞ্চুৰি চুই গ'ল। গতিকে যথেষ্টখিনি আমাৰ প্ৰব্লেম আছে, তাৰ ভিতৰতে আমি অনুষ্ঠুপীয়াকৈ হ'লেও আমাৰ প্ৰতিষ্ঠা দিৱসটো আমি পালন কৰি লাগিব। যদি ক'ভিডকালীন পৰিস্থিতিটো যদি কিছু সুচল পৰিৱেশ এটা আমি পাওঁ, গতিকে আমি অহা 1 নৱেম্বৰ তাৰিখে গোটেই ধেমাজি দল সকলোকে আমি মানে সাদৰেৰে তেখেতলোকক অনুৰোধ কৰিম যাতে আমাক সকলোৱে সহায় সহযোগিতা কৰি এই মানে প্ৰগ্ৰেমটো অনুষ্ঠিত হ'বৰ কাৰণে আমাক সহায় সহযোগিতা কৰে। এনে ধৰক আপোনাৰ আমাৰ এতিয়া প্ৰায় 20-25খন জিলা অলৰেডি হৈ গৈছে, মানে গঠন হৈ গৈছে।
তিখন ডিষ্ট্ৰিক্টৰ পৰা আপোনাৰ আমি প্ৰতিনিধি কমেও 10 জনকে আমি নিমন্ত্ৰণ কৰিম আৰু তাৰপিছতে আপোনাৰ বাকীটো কমেও প্ৰতিখন ডিষ্ট্ৰিক্টৰ পৰা কমচে কম 100-150কে মানুহ আহিব প্ৰায় 2000-3000 মানুহ আমাৰ হ'ব বুলি আমাৰ এটা আশা আছে ইয়াতে আপোনাৰ সভাপতি হিচাপে এই মানে অধমকে আপোনাৰ সভাপতি দায়িত্বটো গুৰু দায়িত্বটো দিছে মই যিমান পাৰোঁ ৰাইজক অনুৰোধ কৰিছোঁ মই মোৰ ফালৰ পৰা যিমানখিনি পাৰোঁ মই কৰি যাম আৰু লগতে আমাৰ স্থায়ী সম্পাদক দুৰ্গাপ্ৰসাদ চুতীয়া এয়া সম্পাদক তেখেত থাকিব তাৰপিছতে যুটীয়া হিচাপত আমাৰ এখন 51 জনীয়া মানে 51 মেম্বাৰ লৈ এটা কমিটি গঠন হৈছে এই কমিটিক লৈ আমি আগবাঢ়ি যাম বুলি আমাৰ দৃঢ় সংকল্প আমি লৈছোঁ শিলাপথাৰৰ পৰা বিকাশ শইকীয়া ৰিপৰ্ট ডিবি নিউজ